এইটো ভিডিঅ'ত তোমালোকে শিকিব পাৰিবা অনুশীলনী 3.4 দুইৰ অংকবিলাক। মই প্ৰতিটো অংক কৰি দিব চেষ্টা কৰিম, তোমালোকে তথাপি ঘৰত কৰিব চেষ্টা কৰিবা। দুইৰ এক নম্বৰটো কি আছে ভালদৰে তোমালোকে স্ক্ৰীনত দেখিছাই। স্ক্ৰীনত অংকটো আছে যে যদি আমি লবত 1 যোগ কৰোঁ আৰু হৰৰ পৰা 1 বিয়োগ কৰোঁ এটা ভগ্নাংশ হৈ গৈ 1। যদি আমি অকল হৰটোতহে 1 যোগ কৰোঁ তেন্তে হৈ গৈ 1/2। ভগ্নাংশটো কি? তেতিয়াহ'লে এইটো আমি সদায় এনেকুৱা অংকবিলাক উক্তিৰে প্ৰকাশ যিটো আছে তাতে কথাৰে কৈ দিছে, আমি প্ৰথমতে চিন্তা কৰিব লাগিব কি এই কথাখিনি শুনি ভালদৰে পঢ়ি লৈ আমি দুটা চলক ৰৈখিক সমীকৰণৰ দুটা সমীকৰণ এযোৰ সমীকৰণ যে আছে সেই সমীকৰণত প্ৰকাশ কৰিব লাগিব। তাৰ পিছত অপনয়ন পদ্ধতি আৰু প্ৰতিস্থাপন পদ্ধতিত আমি সমাধান কৰিব পাৰিম, ইজি হ'ব। তেতিয়াহ'লে সমীকৰণযোৰ কেনেকৈ আমি প্ৰকাশ কৰিম, সমীকৰণযোৰ আমি কেনেকৈ সমীকৰণত আৰ্হিত প্ৰকাশ কৰিম, সেইটোৱেই হ'ল ডাঙৰ কথা। তেতিয়াহ'লে মন দি তোমালোকে পঢ়িব লাগিব। কৈছে যদি আমি ভগ্নাংশটো কি দি কৈছে, তেতিয়াহ'লে ভগ্নাংশটো সুধিছে লাষ্টত ভগ্নাংশটো কি আমি কৰিম কি ভগ্নাংশটো ধৰি ল'ম। ধৰা হ'ল ভগ্নাংশটো x/y। এনেকুৱা ভগ্নাংশটা কেনেকুৱা হয় x/y বা 3/2, 6/7, 10/3 এনেকুৱা ধৰণৰ ভগ্নাংশটা ধৰি লৈছোঁ, মানে x/y। ইয়াৰে x হ'ল লব আৰু y হ'ল হৰ। তেতিয়াহ'লে আমি এইখিনি কাহিনীৰ তাৰ পিছত কি হ'ব, প্ৰশ্নমতে কি আছে, একৰ্ডিং টু কুৱেশ্যন কি আছে, যদি আমি লবত 1 যোগ কৰোঁ আৰু হৰৰ পৰা 1 বিয়োগ কৰোঁ, লবত 1 যোগ আৰু হৰৰ পৰা 1 বিয়োগ, আমি এই ভগ্নাংশটোৰ পৰাই কৰিম কি প্ৰশ্নমতে x/y লবত 1 যোগ, মানে x লব আছিলে ইয়াৰ লগত 1 যোগ আৰু হৰৰ পৰা 1 বিয়োগ, হৰ আছিলে y, y পৰা 1 বিয়োগ কৰোঁ, হৰৰ পৰা 1 বিয়োগ কৰোঁ, এটা ভগ্নাংশ হৈ গৈ 1। মানে এইটো ভগ্নাংশটো কি হয় তাৰ ভেলু 1 বুলি হয়, মানে ইকুৱেল 1 আমি লিখিব পাৰিম বাস। ঠিক আছে, এইটো এতিয়া এটা সমীকৰণ পালোঁ, কিন্তু ই দুটা চলক ৰৈখিক সমীকৰণ জোৰৰ আৰ্হিত নাই। আমি প্ৰথমতে ইয়াক আৰ্হিত প্ৰকাশ কৰিব লাগে। আমি একেলগে কৰি দিওঁ কামটো। ইয়াতে কি হ'ব, বজ্ৰপূৰণ কৰি দিয়া, এইফালে এইখিনি লৈ যোৱা, তলত এটা আছে এইটো এইফালে নহয়, বজ্ৰপূৰণ কৰি দিলে ক্ৰছ পূৰণ কৰি দিলে কি হ'ব, এইটো হ'লে x + 1 কি হ'ব x, এইফালে yটো এইফালে আনে -y + 1, এইটো চৰি এইটো -1 দেই, y - 1 সেইফালে নিলে y - 1 একৰ লগত পূৰণ কৰি ইমানেই হ'ব। তেতিয়াহ'লে yটো আনিছোঁ x - y হ'ল, 1টো আমি সেইফালে লৈ যাওঁ ইকুৱেল -1 আছে আৰু এইটোও হ'ব -1, সেইফালে নিলে -1, তেতিয়াহ'লে -2। নিশ্চয় বুজি পাইছা, এইটো হ'ল x - y ইকুৱেল -2। নিশ্চয় তোমালোকে বুজি পাইছা। তেতিয়াহ'লে এইটোক আমি নাম্বাৰিং কৰিব পাৰোঁ। এতিয়া ইয়াত হ'ল এইটো 1 নম্বৰ। ঠিক আছে, আকৌ কৈছে প্ৰশ্নটোত আকৌ কৈছে কি যে x/y আছিলে এই সমীকৰণটোৰেই এই ভগ্নাংশটোৰেই কি হ'ল, যদি আমি অকল হৰটোতহে 1 যোগ কৰোঁ তেন্তে 1/2 হয়। হৰটোত 1 যোগ কৰিব কৈছে, xটো এনেকৈ আছে +1, অকল হৰ হ'ল y, y লগত 1 যোগ যদি কৰোঁ তেতিয়াহ'লে ভগ্নাংশটো হৈ গৈ 1/2 ইকুৱেল 1/2। এইটো আমি লিখিব পাৰিম। ইয়াৰ পৰা কি পাম, বজ্ৰপূৰণ কৰি দিয়া, ঠিক এনেকৈ ক্ৰছ পূৰণ 2x ইকুৱেল এইখিনি একৰ লগত পূৰণ কৰিলে y + 1 হ'ব। তেতিয়াহ'লে আমি কি পাম, 2x, y ইফালে নিলে -y ইকুৱেল 1 এইফালে আছে 1। ঠিক আছে, এইটো হৈ গ'ল সমীকৰণ নম্বৰ 2। এইখিনিলৈকে হ'ল আমাৰ সমীকৰণ দুটা পাই গ'লো। চোৱা, ৰৈখিক সমীকৰণ জোৰৰ আৰ্হি যিটো 1 নম্বৰ সমীকৰণ 2 নম্বৰ সমীকৰণ পাৰোঁ। এতিয়া অপনয়ন পদ্ধতি বা প্ৰতিস্থাপন পদ্ধতি যদি নকয় প্ৰশ্নটোত, তেতিয়াহ'লে যিকোনো এটা পদ্ধতি অৱলম্বন কৰি আমি সমাধান কৰিম। এতিয়া কৈছে অপনয়ন আৰু প্ৰতিস্থাপন আমি কৰিম। ইফালে এতিয়া আমি বিয়োগ কৰিম, যদি xৰ পৰা ঠিক এই তেনেকুৱা আকৌ হৈ গ'ল, এইটো চোৱা -y বিয়োগ কৰিলে কি হ'ব, yটো মিচিং হৈ যাব, নহয় 0 হৈ যাব। তেতিয়াহ'লে আমি পূৰণ কৰিব দৰকাৰ নাই, আমি 1ৰ পৰা 2 নম্বৰ ডাইৰেক্ট বিয়োগ কৰি দিওঁ, কি হ'ব
সমীকৰণ 1 বিয়োগ 2 কৰি পাওঁ। লিখি লওঁ যে x minus y equal minus 2 আৰু 2x minus y equal 1 এই দুটা সমীকৰণ আছে। এতিয়া বিয়োগ কৰি দিওঁ আমি। বিয়োগ কৰিলে কি হ'ব, ইয়াৰ পৰা এইটো কি প্লাছ আছে হ'ব মাইনাছ, মাইনাছ এক্স এইটো হৈ যাব মাইনাছ ৱাই এইটো হ'ব 0 ইকুৱেল মাইনাছ 2 মাইনাছ 1 মানে মাইনাছ 3। নিশ্চয় বুজি পাইছে, তলৰটো মাইনাছ ধৰিব লাগে, প্লাছ থাকিলে মাইনাছ, এতিয়া ইয়াত আছে মাইনাছ মানে মনে মনে মাইনাছ ধৰিব লাগিব। ইয়াতে মই মাইনাছ লিখি থলোঁ, এইটো প্লাছ এইটো মাইনাছ, প্লাছ আছিলে মাইনাছ হৈ গ'ল। তেতিয়াহ'লে মাইনাছ হ'লে মাইনাছ 2 আৰু মাইনাছ 1 মানে কি মাইনাছ 3, মাইনাছ ৱাই প্লাছ ৱাই হৈ গ'ল 0, এক্স মাইনাছ 2x, এটা জমা দুটা ধাৰ, তেতিয়াহ'লে এটা আৰু ধাৰ থাকিল, মাইনাছ মাইনাছ কেঞ্চেল, x ইকুৱেল 3, এক্সৰ মান আমি পালোঁ 3। তেতিয়া এক্সৰ মান যিকোনো এটা 1 নম্বৰত বহাই দিওঁ, 1 নম্বৰত বহাই দিয়া বা 2 নম্বৰত বহাই দিয়া, 1 নম্বৰত বহাই দিওঁ, 1ত বহুৱাই 1 নম্বৰ সমীকৰণটো আছে x minus y equal minus 2, তেন্তে কি হ'ব এক্সৰ মান 3 minus y equal minus 2 minus y equal কি হ'ব 3 ইফালে নিলে মাইনাছ হ'ব, মানে মাইনাছটো অলৰেডি আছে ইফালে, এতিয়া আৰু 3 ইফালে নিলে মাইনাছ মানে মাইনাছ 5 হৈ যাব, মাইনাছ 5, মাইনাছ মাইনাছ কেঞ্চেল, y ইকুৱেল 5 ওলাল। এক্সৰ মান আমি পালোঁ 3 আৰু ৱাইৰ মান পালোঁ আমি 5। এতিয়া সমীকৰণটো কি হ'ব, সমীকৰণটো কি সমীকৰণটো নহয়, ভগ্নাংশটো কি আছিলে x by y মানে 3/5 হ'ব নিশ্চয়। এতিয়া আমি ডাইৰেক্ট লিখি দিয়া লাষ্টৰ কুৱেশ্যন, মই এইখিনি ইয়াত মুচি ল'লোঁ। এতেকে ইয়াৰ পিছত আহিব এতেকে ভগ্নাংশটো x by y ইকুৱেল এক্সৰ মান হ'ল 3 আৰু ৱাইৰ মান হ'ল 5, এইটোই হ'ল অংকটো। নিশ্চয় বুজি পাইছা। এই পদ্ধতি অক্তিৰে দিয়া প্ৰশ্নবিলাক ভালদৰে পঢ়ি লৈ বুজি লৈ এনেকুৱা সমীকৰণযোৰ বনাব লাগিব, তাৰ পিছত আমি সমাধান কৰিব লাগিব।